মানালী। ইণ্ডিয়াৰ হিমাচল প্ৰদেশত থকা মানালী ইণ্ডিয়াৰ টপ টুৰিষ্ট ডেষ্টিনেশ্যনৰ ভিতৰত এখন হয়। হিমালয়ৰ কোলাত থকা এই ঠাইখন নিজৰ বিউটিৰ কাৰণে সকলোৱে জানে। প্ৰত্যেক বছৰতে লাখ লাখ মানুহ ইয়াত ফুৰিবলৈ আহে। যদি আপুনি মানালী যাবৰ কাৰণে প্লেন কৰি আছে, তেন্তে এই ভিডিঅ'টো আপোনাৰ কাৰণে বহুত হেল্পফুল হ'ব। আজি এই ভিডিঅ'টোত জানিব পাৰিব মানালী গ'লে তাত চাব লগা প্ৰধান ঠাইবোৰৰ বিষয়ে। ফাৰ্ষ্টতে আপুনি মানালী গ'লে ৰোটাং পাছ যাব নাপাহৰিব। ৰোটাং পাছ মানালীৰ পৰা প্ৰায় 61 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। এই মাউণ্টেইন পাছে কুলু ডিষ্ট্ৰিক্টৰ লগত স্পিটি ডিষ্ট্ৰিক্টক কানেক্ট কৰে। যেতিয়া গোটেই ইণ্ডিয়া জুন জুলাই মাহত সকলো ঠাইতে গৰম হৈ যায়, তেতিয়া ৰোটাং পাছত আপুনি গ'লে সেই টাইমতো আপুনি বৰফ দেখা পাব। আৰু ৱেডাৰ সকলো সময়তে বহুত ঠাণ্ডা হৈ থাকে, ঠিকে মানালী গ'লে ৰোটাং পাছ যাব নাপাহৰিব। নেক্সট আপুনি যাব পাৰে জুগুনি ৱাটাৰফল। মানালীৰ বাছিছ ভিলেজৰ পৰা প্ৰায় 2-3 ঘণ্টা ট্ৰেক কৰিলে এই ৱাটাৰফলটো পোৱা যায়। ৱাটাৰফলটো মানালীৰ বহুত ধুনীয়া ঠাইৰ মাজেৰে আছে আৰু দেখাত ৱাটাৰফলটো বহুত ধুনীয়া হয়। ইয়াৰ পিছত আপুনি যাব পাৰে দ্য ফেমাছ আটাল টানাল। আটাল টানাল মানালীৰ পৰা প্ৰায় 25 কিলোমিটাৰ দূৰত্বত আছে। এই টানালৰ সকলোতকৈ ডাঙৰ বৈশিষ্ট্য হৈছে আটাইতকৈ হাইটত থকা সকলোতকৈ দীঘল টানাল হয়। টানালৰ দৈৰ্ঘ্য প্ৰায় 9 কিলোমিটাৰ হয়। এইটোৰ মাজেৰে যোৱা এটা লাইফ টাইম এক্সপিৰিয়েঞ্চ হয়। এই টানেলৰ মাজেৰে গ'লে আপুনি কুলুৰ পৰা লাহোল স্পিটিলৈ যাব পাৰিব। নেক্সট আপুনি যাব পাৰে আঞ্জনী মহাদেৱ টেম্পল। এইটো মানালীৰ চলাং ভেলীৰ পৰা প্ৰায় 1 ঘণ্টা ট্ৰেকিং ডিষ্টেঞ্চত আছে। এই টেম্পল মানালীৰ আনবিট প্লেচৰ ভিতৰত এখন হয়। নেক্সট আপুনি যাব পাৰিব চেতান ভিলেজ, যাক বহুতে ইগলু ভিলেজ বুলিও কয়। এই ভিলেজখন মানালীৰ পৰা প্ৰায় 14 কিলোমিটাৰ ডিষ্টেঞ্চত আছে আৰু এইখনেই সেইখন ভিলেজ য'ত প্ৰথমবাৰ ইগলু বনোৱা হৈছিল। এই ভিলেজখন ইমান ফেমাছ হৈ গৈছে মানালীত টুৰ কৰিব যোৱা মানুহে এই ইগলুৰ এক্সপিৰিয়েঞ্চ ল'ব তালৈ যায়। আৰু এই ভিলেজত গ'লে আপুনি বহুত স্ন' দেখা পাব আৰু ইয়াত স্ন' এক্টিভিটিও বহুত হয়। গতিকে মানালী গ'লে এই ভিলেজত যাব নাপাহৰিব। আপুনি যাব পাৰে মানালীত থাকি অল মানালীলৈ। অল মানালীৰ সকলোতকৈ চাব লগা বস্তু হৈছে ইয়াৰ কেফেবোৰ। আপুনি বহুত ধৰণৰ কেফে দেখা পাব। আপুনি অল মানালীলৈ গ'লে তাত থকা ফেমাছ মানু টেম্পল ভিজিট কৰিব নাপাহৰিব। মানু টেম্পল মানালী মাল ৰোডৰ পৰা প্ৰায় 3 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। আপুনি এই টেম্পললৈ প্ৰায় খোজকাঢ়িও যাব পাৰিব। আপুনি ইয়াৰ পিছত যাব পাৰে মানালীৰ ফেমাছ ডেষ্টিনেশ্যন চলাং ভেলীলৈ। চলাং ভেলী মানালীৰ পৰা প্ৰায় 14 কিলোমিটাৰ দূৰত্বত আছে। আপুনি যদি স্ন' এক্টিভিটি কৰি ভাল পায় আৰু স্ন' চাই ভাল পায়, তেন্তে উইণ্টাৰ ছিজনত গ'লে ইয়াত চাৰিওফালে কেৱল স্ন'ই দেখা পাব। সেয়ে আপুনি মানালী গ'লে আপোনাৰ লিষ্টত চলাং ভেলীক নিশ্চয় ৰাখিব। চলাং ভেলী মানালীৰ মাষ্ট ভিজিটেড প্লেচ হয়। ইয়াত গ'লে আপুনি পেৰাগ্লাইডিঙো কৰিব পাৰিব। আপুনি যাব পাৰে মানালীৰ বাৰত পাৰ্চা ৱাটাৰফলত। এই ৱাটাৰফল মানালীৰ পৰা প্ৰায় 5 কিলোমিটাৰ দূৰত্বত আছে। এই ৱাটাৰফলটোৰ বিষয়ে বহুতে নাজানে। ইয়াত গ'লে আপোনাৰ এটা ধুনীয়া এক্সপিৰিয়েঞ্চ হ'ব। আপুনি বহুত ভিৰ ভাৰো নাপাব। আপুনি যাব পাৰিব মানালীৰ ফেমাছ হাডিম্বা টেম্পলত। মানালী ৰোডৰ পৰা প্ৰায় খোজকাঢ়ি যোৱা ডিষ্টেঞ্চতে আছে। টেম্পলটো পগৰা শৈলীত বনোৱা হৈছিল। দেখাত এই টেম্পলটো দূৰৰ পৰা বহুত ধুনীয়া দেখি। ওচৰৰ পৰা গ'লে ইয়াৰ চাৰিওফালে আপুনি বহুত ধুনীয়া বিউটি দেখা পাব। এই মন্দিৰটো কুলুৰ ৰজাই আগতে বনাইছিল। এয়া আছিল মানালীৰ ঘূৰিবলগীয়া প্ৰধান ঠাইবোৰ। আজিলৈ কেৱল এইখিনিয়ে। ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব। যদি এনেকুৱা টুৰ ইনফৰ্মেটিভ ভিডিঅ' চাই ভাল পায়, তেন্তে আহিবলগীয়া ভিডিঅ'বোৰ চাবৰ কাৰণে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।